ওই মায়ঙ্গরে বেজ ওই বুড়হা দেহর তেজ বুড়হা কালত জাদু করি সুনাত ভরাই বেজ ওই অঙ্গরে বেজ ওই বুড়হা দেহর তেজ বুড়হা কালত জাদু করি সুনাত ভরাই বেজ YouTube चेनेल दिले सकुके स्वागत मैं आसो आज उस्थित एने शिल्पी कपन शिल्पीगढ़ ची कर आगे मैं तहते कंठदान करप्रिय भिडिओ क्लिप बजा लगे विचार खूब सुंदर यह सकल शिल्पी मरीगंव लुकाय थकलगा अवस्था आए मैं सकल शिल्पीक अपना सन्मत ची कर बीखी जी लगे अपने मैं केवल चीह कर ঠিক আছে 2017 ত কৰিছিলো গাওঁ তোমাৰ নাম আৰু ৰাইজে খুব মৰম দিছিল গীতটো সীমান্ত শেখৰ আৰু মই গাইছিলো সেই গীতটো অলপমান মোৰ বুকুৰ মাজতে কত সপোনে হাঁহে মৰম মৰম ভালপোৱা কলি জৰাহে আহে কত সপোনে হাহে মরম মরম ভাল পুয়া কলি জরাহে আহে কোমল কোমল মুহাত মোর এতিয়া তোমারি নাম তেজ তেজে বয়াসে মোর মরম হে পাহরে কণ্ঠ শুনি আপোনালোকে হয়তো অনুমান কৰিব পাৰিছে সকল শিল্পীৰ অন্যতম প্ৰতিভাৰ গৰাকী এই সকল শিল্পীক আমি অনুষ্ঠান আয়োজন কৰিলে আয়োজক সমিতিসকলে এই শিল্পীসকলক অনুষ্ঠান পৰিৱেশন কৰিবলৈ অকণমান সুবিধা কৰি দিওঁ যে মনত পৰিলে জানোই তোৰে কথাবোৰ মানুহৰ জীৱনত বহুত ঘাট প্ৰতিঘাত থাকে আপোনাৰো নিশ্চয় তেনেকুৱা ঘাট প্ৰতিঘাত আহিছে আছে বাৰু নাথাকা নহয় কাৰণ এগৰাকী আজি মই যিখিনি হৈছো তাৰ কাৰণেও মই বহুত ঘাট প্ৰতিঘাত পাৰ কৰিছো সুৰেণ মহন্ত তেখেতক মৰিগাঁও বাকী ৰাইজে ভালকৈ চিনি পায় এটা সময়ত খুব জনপ্ৰিয় কণ্ঠশিল্পী আছিল তেখেত আৰু মোৰ ককাৰ পৰা মই প্ৰথম বৰগীত শিকিছিলোঁ হয় তাৰপিছত মোৰ মাৰ পৰা পালোঁ আচলতে মাৰ খুব আশা আছিল যে মই এগৰাকী সফল গায়িকা হওঁ আৰু প্ৰথমতে মই মাৰ নামে ক'ব লাগিব যে মাৰ কাৰণেই আজি মই আৰু মায়ে বহুতখিনি কষ্ট কৰিছে এইটো পৰ্যায়লৈ আনিবৰ কাৰণে হয় এইসকল শিল্পীৰ জীৱনৰ কথা আপোনালোকে হয়তো অনুমান কৰিব পাৰিছে কথাখিনি কওঁতে মানুহৰ জীৱনত বিভিন্ন ঘাট প্ৰতিঘাত থাকে সকলোবোৰ ঘাট প্ৰতিঘাত নেওচি আগুৱাই যোৱাটোহে মানুহৰ মূল লক্ষ্য হৈছে অসমৰ জনপ্ৰিয় শিল্পী অৰ্থাৎ যুৱ প্ৰজন্মৰ
আৰ্থত জুবিন দাৰ লগত আপুনি সংগীত পৰিৱেশন কৰা আমি গম পাইছোঁ। মমী বিহু গান এটা শুনিবলৈ বিচাৰোঁ। ঠিক আছে, মই আপং চোলাই বুলি এটি গীত লিখ কৰিছিলোঁ, ৰাইজে খুব মৰম দিছে গীতটো। গীতটো লিখিছিলে সুনীত শংকৰদা আৰু মিউজিক কৰিছিলে আমাৰ সকলো আছিলে দীপকেশ বৰগোহাঁই। গীতটো মই অলপমান দিন ৰাতি একাকাৰ মোৰ ভাৱনাতে তোৰ, ৰাতি না যায় নুকুৱাই এতিয়া যে মোৰ, পুৰণীয়া পক্ষীতি হৈ উৰি যাব দেউ, নোৱাৰো নোৱাৰো জানই পাখি নাহি মোৰ, কি কৰোঁ কি নকৰোঁ লাগে মোৰ, মনত পৰিলে জানই তোৰে কথাবোৰ, মনত পৰিলে জানই তোৰে কথাবোৰ, মই আপং চোলাই যিহকে বাও ধৰি লওঁ ধৰি লওঁ, ভাল পাওঁ বুলি কৈ মোক ঠগিছ হে ঠগিছ, ধলং পলং লাগিছে মই পৰি লওঁ পৰি লওঁ, পাহৰিবলৈ মোক পাৰিছ। মই জনপ্ৰিয়তা শীৰ্ষত থকা শিল্পীসকলৰ পাছত নজৰ এই এনেদৰে যিসকল শিল্পী প্ৰতিভা অনন্য গৰাকী সেইসকল শিল্পীৰ লগতে থাকিম সদায়। এইদৰে মই শিল্পীসকলক মুক্ত শিল্পীসকলক অন্তৰ্ভুক্ত কৰিম আৰু শিল্পীসকলক এনেদৰে আপোনালোকৰ আগত চিনাকি কৰাই যাম। আমি আপোনাৰ জীৱন পৰিচয়টো জানিম, কিন্তু তাৰ আগতে আপোনাৰ এটা জনপ্ৰিয় গীত যিটো গানে এটা সময়ত আপোনাৰ সমগ্ৰ অসম তৎপৰ সৃষ্টি কৰিছিলে, যিটো গান মায়ামৰ বেজ বুলি সকলোৱে জানে, সেই গানটোৰ আমি আপোনাৰ কণ্ঠত এবাৰ শুনিবলৈ বিচাৰোঁ। সেইগৰাকী শিল্পী যিগৰাকী শিল্পী মায়ঙৰ বেজ গানটোত জনপ্ৰিয়তা শীৰ্ষত থকা কণ্ঠশিল্পীসকলৰ লগত কণ্ঠদান কৰিছিলে এইগৰাকী সেইগৰাকী শিল্পী। আমি আপোনাৰ কণ্ঠত বহুকেইটা ভাল লগা গান শুনিলোঁ, আমি অনুষ্ঠানৰ পৰা বিদায় ল'ম। তাৰ আগতে আমি আপোনাৰ পৰিচয়টো জানিব বিচাৰোঁ। নমস্কাৰ, মোৰ নাম শ্ৰী শৰ্মিলা মহন্ত, মোৰ ঘৰ মৰিগাঁৱত, কিন্তু ব্ৰহ্মপুত্ৰ মই গুৱাহাটীত থাকোঁ। আৰু মোৰ আজি সঁচাকৈ খুবেই ভাল লাগিল, আপোনালোকে ইমান ধুনীয়াকৈ আহিলে, মোৰ চিনাকি কৰাই দিলে সমূহ ৰাইজৰ আগত, আৰু মই সমূহ ৰাইজক অনুৰোধ জনাইছোঁ, জীৱন পৰিচয় খুব সুন্দৰ এটি ইউটিউব চেনেল, আৰু আপোনালোক সকলোকে অনুৰোধ জনাইছোঁ চেনেলটো সকলোৱে ছাবস্ক্ৰাইব কৰিব, আৰু আমাৰ নিচিনা এনেকৈ কি বুলি ক'ম আৰু মই, মানে আমাৰ নিচিনা পুৰণি কণ্ঠশিল্পীসকলৰ লগত আপোনালোকে পোনপটীয়াকৈ কথা পতা বা চিনাকি হোৱাৰ সুবিধাটো আপোনালোকে চেনেলটোৰ জৰিয়তে পাইছে, গতিকে মই অনুৰোধ জনাইছোঁ সকলোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব সকলোৱে। Hey my friend.